নলবাৰী খাখপুৰত কংগ্ৰেছ কৰ্মী সভা পঞ্চায়ত নিৰ্বাচনত শক্তি প্ৰদৰ্শনৰ লক্ষ্য নলবাৰী জিলাৰ নলবাৰী সমষ্টিৰ অন্তৰ্গত এক নং খাতা মণ্ডল কংগ্ৰেছ কমিটিৰ উদ্যোগত 21 জুলাই ৰবিবাৰে এখন দলীয় কৰ্মী সভা অনুষ্ঠিত কৰা হয়। সভাত নলবাৰী জিলা কংগ্ৰেছৰ সাধাৰণ সম্পাদক দিব্যজ্যোতি হালৈ, কংগ্ৰেছ নেতা দিব্যায়ন, লুৎফুৰ ৰহমান, ৰাতুল কলিতা আদিয়ে সাংগঠনিক দিশৰ ওপৰত ভাষণ দিয়ে। আনহাতে সভাত কংগ্ৰেছ নেতা প্ৰদ্যুৎ কুমাৰ ভূঞাই এক আদৰণীয় ৰাজনৈতিক ভাষণ ৰাখে। ভূঞাই নিজৰ ভাষণত কয় যে দলীয় সভাত ৰাইজৰ উপস্থিতিতকৈ দলীয় কৰ্মী বেছি উপস্থিত থকাৰ প্ৰয়োজন বুলি উল্লেখ কৰি কংগ্ৰেছৰ বেয়া দিনত দল এৰি যোৱাসকলক কোনো কাৰণে লোৱা নহয় বুলিও কয়। কিন্তু কংগ্ৰেছ দলৰ প্ৰতি আনুগত্য প্ৰকাশ কৰি বিভিন্ন দলৰ পৰা অহা ৰাজনৈতিক নেতাসকলৰ বাবে দুৱাৰ খোলা আছে বুলিও মন্তব্য কৰে। কৰ্মসভাত নলবাৰী জিলা সভাপতি ৰাতুল পাটোৱাৰীয়ে সাংগঠনিক ভেটিয়ে শক্তিশালী হোৱাৰ বাবে বিশদ ভাষণ আগবঢ়ায়। মণ্ডল সম্পাদক বৈশিষ্ঠ বৰ্মনে আঠৰা দলীয় সাংগঠনিক সভাখনত প্ৰায় 200 গৰাকী কৰ্মীয়ে অংশগ্ৰহণ কৰে। উল্লেখ্য যে মূলত পঞ্চায়ত নিৰ্বাচনৰ বাবে কংগ্ৰেছ দলে তৎপৰতা বৃদ্ধি কৰা পৰিলক্ষিত হয়। সকলোৱে জানে যে ভাৰতীয় জাতীয় কংগ্ৰেছ ভাৰতবৰ্ষ এটা পুৰণি ৰাজনৈতিক দল। বহুত মানুহে বহুত সময়ত কয় যে কংগ্ৰেছ মুক্ত অসম বা ভাৰত হৈ গ'ল, কিন্তু কংগ্ৰেছৰ কৃপা ভাৰতবৰ্ষৰ প্ৰতিটো অঞ্চলত অসমৰ প্ৰতিটো গাঁৱত বা উন্নত জেগাত তাৰেই আজি এটা উদাহৰণ। আজি আমাৰ নলবাৰী জিলাৰ নলবাৰী সমষ্টিৰ 1 নম্বৰ পঞ্চায়তৰ কৰ্মী সভা আছে। এই কৰ্মী সভাত আমাৰ 1 নম্বৰ পঞ্চায়তৰ 10টা বছৰ কৰ্মী সভা দি আগন্তুক দিনত আমাৰ দলৰ সংগঠন আৰু শক্তিশালী কেনেকৈ কৰিব তাৰ বিষয়ে আলোচনা কৰিব। আৰু বহুদিনৰ মূৰত নহয়, কাৰণ বিগত আমাৰ বিধানসভা লোকসভা নিৰ্বাচন হৈ যোৱা কেইমাহমান হ'ল, তাৰ পিছত আমি পৰ্যালোচনা আমি পতা নাছিলোঁ। সেই উদ্দেশ্যত সংগঠনক কেনেকৈ শক্তিশালী কৰিব সেই নলবাৰীৰ পৰা শংকৰ কলিতা, ৰিপৰ্ট DA 365।